চোৱাচোন, ইমান সময় তাত দুবৰি পাবগৈ লাগিছিল, তাৰ পৰা ফোন কৰিছে, দুবৰি হেনো পোৱাগৈ নাই। মইকো বিশেষ গম নাপাওঁ মেম, মই চন্দ্ৰপুৰলৈ গৈ থাকোঁতে ছাৰক ৰাস্তাতে লগ পাইছিলোঁ। নাই কোৱা, মোক কোনেও একো খবৰ দিয়া নাইকিয়া। বুজিলোঁ, আমি এতিয়া মানে লাহে লাহে বৰ হ'বলৈ ধৰিছোঁ আৰু দুপৰীয়া আপোন হৈ গৈ আছে।